নমস্কাৰ, মই কংকনা। মোৰ অন্য এটি মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এইটো আৰু যোৱাকালিৰে ভিডিঅ' হয়। বহুত দিনৰ মূৰত মানে কলেজত গৈছোঁ আৰু এইদিনা যোৱা মঙলবাৰে যোৱা আৰু এইটো সোমবাৰে গৈছোঁ আৰু মানে যোৱা মেইন কাৰণটো হৈছে আমাৰ নিযুত মইনা আঁচনি ফৰ্ম কেইখন দিছিলে ন, তো ফিল আপ কৰি মানে কালি জমা দিয়া ডেটটো আছিলে, তো তাকে গ'লোঁ। যোৱাৰ টাইমত ইমানেই বেছি ৰ'দ, আকৌ অহাৰ টাইমত মই ভিজি আহিছোঁ। কি ক'ম আৰু, উপায় নাই, ভিজি গোটেই লুতুৰি পুতুৰি। মই ভাবিলোঁ এনেই এক দুবিটো বৰষুণ দি আছে, পামেই যাই পিনে বুলি। ঘৰ আহি পাম আৰু অকণমান বাকী আছে, সেইখিনিতে ইমান জোৰত মানে বৰষুণ দিছে, উপায় নাই আৰু। আহি পিনে মূৰ গা ধুই পিনে মানে চালোঁ কেনেকুৱা বৰষুণ। তাৰপিছতে ভাতটো খালোঁ আৰু খাই লৈ উঠি পিনে চাইছোঁ যে ৰ'দ।